Hello everyone, welcome back to my channel. Aji moi apnalokor osot loi ahisu pulao eta recipe. Pulao sadharonte pressure cooker at banabole khubi hohoj nohoy jano, kintu aji okoman belek style ot khubi tasty recipe tu kerahit banai chaam ahokson. Kerahit pulao banabole khubi hohoj. Apnaloke ebar try kori sabo pare. Ar roiya dekhisene basmati rice loi loisu pulao banabor karone. Apnaloke je kono rice yate lobo pare. ধুনিয়াকে ধুই ললো আৰু পানীৰ পৰা সেপাৰেট কৰি পেলাইনি আধা ঘণ্টা ৰাখিলো আপোনালোকে পানী তিয়াই নথব পানীৰ পৰা সেপাৰেট কৰি লব আৰু ভিডিঅটোৰ মাজলৈ যোৱাৰ আগতে মই আপোনালোকক এটা অনুৰোধ জনাও যদি আজি ভিডিঅটো চাই ভাল পাই লাইক কৰিব কমেন্ট কৰিব আৰু নতুন হলে সাবস্ক্রাইব কৰি দিব কিন্তু লাইক এটা কৰি দিব এদে আৰু এতিয়া মই পিয়াজ অকণমান হৰকে লৈছো এই পোলাওটো পিয়াজটো অকণ হৰ হলে মানে খাবলৈ ভাল হয় লগতে ইয়াতে লৈ লৈছো তেজপাত কেইখিলামান জিৰা গুৰি নহয় জিৰা গুটি লৈছো লগতে ইলাচি আৰু ডালচেনি আপোনালোকে ইয়াত যদি জিৰাটো বেয়া পাই স্কিপ কৰিব পাৰে কোনো কথা নাই আৰু এতিয়া মই গুটা মানে ড্ৰাই ফ্ৰুটছৰ ভিতৰত মই লৈ লৈছো এফালে কিসমিস আৰু কাজু বাদাম আপোনালোকৰ যদি ড্ৰাই ফ্ৰুটছ নাই দেন আপোনালোকে স্কিপ কৰিব পাৰে কিন্তু দিলে মানে খাবলৈ খুবেই বেছি টেষ্টি হয় আৰু এতিয়া মই এখন কেৰাহী লৈছো যিহেতুকে আজি মই পোলাও ৰেচিপিটো কেৰাহীত বনাম আৰু কেৰাহীত বনালে খাবলৈ খুবেই বেছি টেষ্টি হয় প্ৰেচাৰ কুকাৰটো বনাব পাৰে কিন্তু যিসকলে প্ৰেচাৰ কুকাৰত বনাব নিবিচাৰে কেতিয়াবা অলপ ডিফাৰেণ্ট টাইপতো খাবলৈ মন যায় নহয় জানো সেইকাৰণে আজি মই কেৰাহীত বনাই দেখাওঁ বুলি ভাবিলোঁ আৰু কেৰাহীখনত মই ঘিউ দিছোঁ গৰু ঘিউ আপোনালোকৰ যদি ঘিউ নাথাকে তেন্তে কোনো কথা নাই ৰিফাইনো দিব পাৰে ৰিফাইন তেল দিব কিন্তু আৰু এতিয়া মই যোনখিনি পিঁয়াজ ধুনীয়াকৈ কাটি ৰাখিছিলোঁ ইয়াত কিন্তু পিঁয়াজ অকণ সৰহকৈ লাগিব মই আগেও কৈছোঁ সেই পিঁয়াজখিনি মই ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম দেখিছেনে গেছৰ ফ্লেমটো হাই কৰি পেলাই এনেই ফ্ৰাই কৰিব আৰু কমেও 5 মিনিটমান সময় ফ্ৰাই কৰিব দেখিছেনে কালাৰটো কি ধুনীয়া গল্ডেন ব্ৰাউন আহি গৈছে আৰু এই পিঁয়াজখিনি নহয় গল্ডেন ব্ৰাউন কালাৰ হ'লে মানেহে পোলাওত খাবলৈ বেছি টেষ্টি হয় এতিয়া মই তেজপাত আৰু যিখিনি গোটা মচলা লৈছিলোঁ সেইখিনি ইয়াতে এড কৰি দিছোঁ মানে ইলাচি ডালচেনি আপোনালোকে ইয়াতে লঙো দিব পাৰে কোনো কথা নাই আৰু এইখিনি বেছি হাই ফ্লেমত নহয় খুব কম ফ্লেমত দিব আৰু লগতে কাজু কিচমিচকেইটাও মই এইদৰে ভাজি লৈছোঁ আৰু দেখিছেনে এইফালে মই চেনি অলপ এড কৰিছোঁ মই নহয় পোলাওটো অকণমান মিঠা হ'লে মানে কেৰামেলাইজ কৰিহে ভাল পাওঁ আপোনালোকে যদি বেয়া পায় তেতিয়া চেনিটো নিদিলেও হয় কিন্তু নিমখটো দিব পাৰে আৰু দেখিছেনে চেনিখিনি কি ধুনীয়া এটা কালাৰ আহি গৈছে ৰেড কালাৰ ধুনীয়াকৈ চেনিখিনি যেতিয়া পমি যায় মানে তেতিয়া কালাৰটো ধুনীয়া আহে আৰু যদি আপোনালোকে ইচ্ছা কৰে ড্ৰাই ফ্ৰুটছকেইটা আগেয়ে তুলি ল'বও পাৰে কাৰণ কিয় ড্ৰাই ফ্ৰুটছকেইটা অভাৰকুক হৈ গ'লে কালাৰটো অকণমান বেছি ৰঙচুৱা হৈ যায় আপোনালোকে ইচ্ছা কৰিলে সেইখিনি আঁতৰাই ল'ব পাৰে আৰু এতিয়া দেখিছে পিছতো এড কৰিব পাৰে ড্ৰাই ফ্ৰুটছকেইটা মানে আগে কাঢ়ি পেলাইনি পিছত এড কৰি দিলেও কোনো কথা নাই এতিয়া চেনিখিনি মানে ধুনীয়া কালাৰটো অহাৰ পাছত মই যোনখিনি আমাৰ বাচমতি ৰাইচ মই ধুনীয়াকৈ ৰাখিছিলোঁ ধুই পেলাইনি আধা ঘণ্টাত থৈ দিব তিয়াই ৰাখিব নালাগে ধুই পেলাইনি ৰাখি দিলে ধুনীয়া কোমল কোমল হৈ যায় আৰু এইখিনি ধুনীয়াকৈ লৰাই লৈছোঁ দেখিছেনে খুব বেছিকৈ নলৰাব খুব বেছিকৈ লৰালেও ভাগি যোৱাৰ চান্স থাকে যিহেতুকে খুবেই কোমল হয় আৰু দীঘল দীঘল হয় আৰু আমাৰ পোলাওটো দীঘল দীঘল হৈ থাকিলে ভাল লাগে ভাতটো যদি ভাগি যায় দেখিবলৈ বেয়া হয় খাবলৈতো টেষ্টটো একেই থাকে আৰু এতিয়া মই পানী এড কৰিছোঁ ইয়াতে পানী মই সাধাৰণতে প্ৰেচাৰ কুকাৰত পানী বেছি দিব নালাগে কিন্তু কেৰাহীত অকণমান বেছি দিব লাগিব মই ইয়াত যিহেতুকে দুগিলাচ চাউল দিছিলোঁ দুগিলাচ চাউলত সেই একেটা গিলাচৰ জোখাৰে তিনি গিলাচ দিছোঁ মানে এগিলাচ যদি আপোনালোকে চাউল দিয়ে তেন্তে এগিলাচ চাউলত ডেৰ গিলাচ পানী দিব মানে তেতিয়াহে হ'ব ধুনীয়াকৈ সিজিব আৰু প্ৰেচাৰ কুকাৰত যিহেতুকে পানী বেছি নালাগে এইটো জোখ জানিলে মানে আপোনালোকে ধুনীয়াকৈ কেৰাহীটো পোলাও বনাব পাৰিব পানীটোৱেই মেইন নহয় জানো পানীটো যদি কম হয় তেতিয়াতো খাবলৈ বেয়া হ'ব আৰু বেছি হ'লেও পোলাওটো এটা এটা হ'ব লাগিব বেছি হ'লেও বেয়া হ'ব সেইকাৰণে জোখ এইটো জোখতে দিব এতিয়া ঢাকনিখন লগাই দিছোঁ ঢাকনিখন চাব যাতে ক'তো ফুটা লাগি নাথাকে আৰু ইয়াত ফুটা এটা আছিলে যিহেতুকে মই কাগজ এখন দি পেলাইনি ফুটাটো বন্ধ কৰি লৈছোঁ যদি ভাপটো গৈ থাকে তেতিয়াতো আমাৰ পোলাওখিনি ভাল নহ'ব সেইটো কাৰণে ধুনীয়াকৈ ভাপটো নোযোৱাকৈ মই এই ধুনীয়াকৈ মানে এইখিনি বনাই ল'লোঁ কমেও বেছি সময়ৰ প্ৰয়োজন নহয় 10 মিনিটৰ সময়ৰ ভিতৰতে ধুনীয়াকৈ হৈ যাব গেছৰ ফ্লেমটো মই ল'টো মিডিয়ামত ৰাখিছোঁ তেতিয়া মানে বেছি ভাল হয় আৰু এয়া আমাৰ পোলাও ৰেচিপিটো হৈ গ'ল মই যিসকলে প্ৰেচাৰ কুকাৰ নাই
বা সকলোৰে ঘৰত থাকে, কিন্তু যিসকলে বিচাৰে যে কেৰাহীটো বনাই চাওঁ বুলি তেনেকৈ বনাব পাৰিব। আৰু মই খালোঁ, খুবেই বেছি টেষ্টি হয়, চিকেনৰ লগত খাব পাৰে, পানীৰ লগত, ফিছৰ লগত বা যিকোনো ফিছ কাৰীৰ লগত খাব পাৰে, নহ'বা যিকোনো আপোনালোকে কাৰী ধুনীয়াকৈ বনাই পোলাওৰ লগত পৰিৱেশন কৰিব পাৰে। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে, ভাল পালে লাইক কৰি দিব, প্লিজ লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ধুনীয়া ধুনীয়া কমেণ্ট দিব আৰু নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।